মনেরে ভরা আনন্দেরে ভরা ইয়া অহমর লোক কথা ইয়া হল হাবির জীবন করবাত মরম করবাত কাঁদুন করবাত কাজিয়া হাবিরে জীবনেরে আমি নতুন শিক্ষা পাও আমি নতুন শিক্ষা পাও নমস্কার বন্ধুসকল মই তোমালোকৰ বন্ধু ৰুণ আৰু মোৰ লগত এয়া মোৰ বন্ধু মানে বান্ধৱী মণি নমস্কাৰ সকলো অকণ অকণ দৰ্শকক মণিৰো নমস্কাৰ জনাইছোঁ ৰুণে এই বন্ধু শব্দটো ব্যৱহাৰ কৰিলে যেতিয়া মোৰ জীৱনৰ সৈতে জোৰা এটা সময়ৰ কথা মনত পৰিছে কেনে সময় মণি ৰুণ এবাৰ মই এটা কাৰ্যক্ৰমত এজনী ছোৱালী লগ পাইছিলোঁ কথাই কথাই তেওঁ মোৰ ভাল বান্ধৱী হৈ পৰিল তেওঁ মোক তেওঁৰ ফোন নাম্বাৰটো দিলে ঠিকনাও দিলে সময়ৰ লগে লগে আমাৰ বন্ধুত্ব গভীৰ হৈ গ'ল কিন্তু ৰুণ তুমি সেই ফকৰা যোজনাটো বাৰু শুনিছানে যে বিপদৰ বন্ধুহে প্ৰকৃত বন্ধু একদম ঠিক কৈছা বাৰু বাৰু এই আমাৰ কথা বাদ দিয়া ব'লা আমি দৰ্শকক আনবাৰৰ দৰে এটা ধুনীয়া কাহিনী শুনাওগৈ ব'লা।